নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ আজি আমি এই ভিডিঅ'ত লৈ আছোঁ সাধাৰণজনৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত সহায় হয় এই প্ৰশ্নকেইটা যুগুত কৰি উলিওৱা হৈছে বিশেষকৈ যিসকল পৰীক্ষাৰ্থীয়ে এ ডি আৰ ই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ লিখিত পৰীক্ষাত অৱতীৰ্ণ হ'ব বা পৰীক্ষাত বহিব তেওঁলোকৰ কাৰণে এই ভিডিঅ'ৰ প্ৰশ্নকেইটা অতিকৈ গুৰুত্বপূৰ্ণ হ'ব পাৰে গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰি আৰম্ভণিৰ পৰা শেষলৈ চাব আৰু ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে শেষত লাইক এটা কৰি আপোনাৰ বন্ধুবৰ্গসকলৰ মাজতো নিশ্চয়কৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব তেন্তে আহকচোন আজি ভিডিঅ'ৰ প্ৰশ্নৰ উত্তৰ কেইটালৈ আমি আগবাঢ়োঁ ফাৰ্ষ্ট কুৱেশ্যন হু ৱাজ দ্য আছাম ৰিপ্ৰেজেনটেটিভ ইন দি ৰাউণ্ড টেবুল কনফাৰেন্স ঘূৰণীয়া মেজমেলত অসমৰ প্ৰতিনিধি কোন আছিল বন্ধু বান্ধৱীসকল শুদ্ধ উত্তৰৰ বাবে চাৰিটা অপশ্যন দিয়া হৈছে এই চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টো চন্দ্ৰধৰ বৰুৱা ঘূৰণীয়া মেজমেলত অসমৰ প্ৰতিনিধিত্ব কৰিছিল চন্দ্ৰধৰ বৰুৱাই ঠিক আছে আমি পিছৰটো প্ৰশ্নলৈ আগবাঢ়িছোঁ হোৱাট ইজ দ্য ন ন ন ন ন ন নেম অফ দ্য প্লেছ ৱেৰ দ্য বেটল অৱ পথৰুঘাট টুক প্লেছ ইয়াত সুধিছে পথৰুঘাটৰ ৰণ হোৱা ঠাইখনৰ নাম শুদ্ধ উত্তৰৰ বাবে চাৰিটাই অপশ্যন আছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো দৰং জিলাত পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল বন্ধু বান্ধৱীসকল এইটো আমাৰ এ ডি আৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ বাবে প্ৰস্তুত কৰা দশমটো চিৰিজ পূৰ্বৰ ছিৰিজৰ প্ৰশ্ন উত্তৰকেইটা আপোনালোকে যদি এতিয়াও চোৱা নাই মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম ইচ্ছা কৰিলে আপোনালোকে সেই ভিডিঅ'ৰ প্ৰশ্ন উত্তৰকেইটা চাই ল'ব পাৰিব ঠিক আছে পিছৰো প্ৰশ্ন হ'ল হুৱেন ৱাজ দ্য আছাম ষ্টেট ওমেনছ কমিশ্যন এষ্টাব্লিছড অসমৰ ৰাজ্যিক মহিলা আয়োগ কেতিয়া প্ৰতিষ্ঠা হৈছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰৰ বাবে চাৰিটাই অপশ্যন আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এটো ঊনৈছশ তিৰান্নব্বৈ চনত অসম ৰাজ্যিক মহিলা আয়োগ প্ৰতিষ্ঠা কৰা হৈছিল হুইছ আহোম ৰুলাৰ ৱাজ নৌ নেজ ল'ৰা ৰজা কোনজন আহোম শাসকক ল'ৰাৰ ৰজাৰ নামেৰে পৰিচিত আছিল এটা ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰায় পৰীক্ষাবিলাকত এই প্ৰশ্নটো আহি থাকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টো চুলিকফা চুলিকফাক ল'ৰাৰ ৰজাৰ নামেৰেও পৰিচিত আছিল নেক্সট কুৱেশ্যন সুৰ ৰথ দেওধাই আছাম বুৰঞ্জী অৰ্থাৎ দেওধাই অসম বুৰঞ্জী কোনে লিখিছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টো সূৰ্য কুমাৰ ভূঞা সূৰ্য কুমাৰ ভূঞাই দেওধাই অসম বুৰঞ্জী লিখিছিল দ্য মিনিমাম এইজ টু কোৱালিফাই ফৰ ইলেকশ্যন টু দ্য লোকসভা এইজ লোকসভাৰ নিৰ্বাচনৰ বাবে যোগ্যতা অৰ্জন কৰাৰ নিম্নতম বয়স হৈছে নিম্নতম বয়স কিমান লাগে ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো পঁচিছ বছৰ পৰৱৰ্তী প্ৰশ্ন হোৱাট ৱাজ দ্য নেম অৱ দ্য ইণ্ডিয়াছ ফাৰ্ষ্ট ছেটেলাইট ভাৰতবৰ্ষৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি আছিল তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো আৰ্যভ্ট আৰ্যভট ভাৰতবৰ্ষৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ আছিল দ্য হাৰ্ডেষ্ট ছাবষ্টেঞ্চ এভেইলেবল অন আৰ্থ ইজ পৃথিৱীত উপলব্ধ আটাইতকৈ কঠিন পদাৰ্থ হৈছে পৃথিৱীত উপলব্ধ আটাইতকৈ কঠিন পদাৰ্থবিধ কি ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চিটো ডায়মণ্ড অৰ্থাৎ হীৰা পৃথিৱীত উপলব্ধ আটাইতকৈ কঠিন পদাৰ্থ হোৱাট ইজ দ্য ন ন ন ন ন ন নেম অৱ দ্য ডিভাইচ ডেট মেজাৰ এয়াৰ প্ৰেছাৰ বায়ুৰ চাপজোখা যন্ত্ৰটোৰ নাম কি তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টো বেৰ মিটাৰ বায়ুৰ চাপজোখা যন্ত্ৰটোৰ নাম হ'ল বেৰ' মিটাৰ নেক্সট কুৱেশ্যন হুৱেৰ ইজ জিম কৰ্বেট নেশ্যনেল পাৰ্ক ল'কেটেড ইন ইণ্ডিয়া জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ ক'ত অৱস্থিত তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টু উত্তৰাখণ্ডৰ নাইনিতাল ডিষ্ট্ৰিকত জিম কবেদ ৰাষ্ট্ৰীয় উদ্যানখন অৱস্থিত পৰৱৰ্তী প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ অৱ ইণ্ডিয়া আফটাৰ ইণ্ডিপেণ্ডেঞ্চ স্বাধীনতাৰ পিছত ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰী কোন আছিল শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টো মৌলানা আবুল কালাম আজাদ নেক্সট কুৱেশ্যন দ্য ফিল্ম হালধীয়া চৰাই বাওধান খাই ৱাজ ডিৰেক্টেড বাই হালধীয়া চৰাই বাওান খাই বোলছবিখন কোনে পৰিচালনা কৰিছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো জাহ্নু বৰুৱাই এই বোলছবিখন পৰিচালনা কৰিছিল হুই ইজ নৌন এজ দ্য লায়ন মেন অৱ আছাম অসমৰ কাক লায়ন মেন অফ আছাম বুলি জনা যায় শুদ্ধ উত্তৰটো হ'ব অপশ্যন চিটো ৰাধা গোবিন্দ বৰুৱাক ৰাধা গোবিন্দ বৰুৱাক অসমৰ লায়ন মেন অৱ আছাম বুলিও জনা যায় নেক্সট কুৱেশ্যন জালিয়নাবাগ তেজেডিক অকুৱাৰ্ড ইন হুইচ ইয়েৰ ইয়াত সুধিছে জালিয়নাবাগ গণহত্যা কোন বছৰত সংঘটিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো তেৰ এপ্ৰিল ঊনৈছশ ঊনৈছ চনত হুইছ অৱ দ্য ফ'ল'য়িং চাইণ্টিষ্ট ডিছক'ভাৰ্ড পলিঅ' ভেকচিন তলৰ কোনজন বিজ্ঞানীয়ে পলিঅ' ভেকচিন আৱিষ্কাৰ কৰিছিল তলত চাৰিজন বিজ্ঞানীৰ নাম দিয়া আছে ইয়াৰ পৰা বাচিব লাগে শুদ্ধ উত্তৰটো যিজনে নেকি পলিঅ' ভেকচিন আৱিষ্কাৰ কৰিছিল শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডিটো ডক্তৰ জনাল্ক জন চাল্কে পলিঅ' ভেকচিন আৱিষ্কাৰ কৰিছিল নামডফা নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন হুইষ্ট ডিষ্ট্ৰিক্ট অৱ অৰুণাচল প্ৰদেশ নামডা ৰাষ্ট্ৰীয় উদ্যানখন অৰুণাচল প্ৰদেশৰ কোনখন জিলাত অৱস্থিত ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টো চাংলা ডিষ্ট্ৰিক্ট নেক্সট কুৱেশ্যন হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অৱ দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচন বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত আছে তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টো জেনেভাত ছুইজাৰলেণ্ডৰ জেনেভাত বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় অৱস্থিত হু এপইণ্টছ দ্য জাজেছ অৱ দ্য হাই ক'ৰ্ট উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলক কোনে নিযুক্তি দিয়ে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টো ৰাষ্ট্ৰপতিয়ে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলক নিযুক্তি দিয়ে ইন হুইচ ডিষ্ট্ৰিক্ট শ্ৰীসূৰ্য পাহাৰ ইজ লকেটেড শ্ৰীসূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত তলত চাৰিখন জিলাৰ নাম দিয়া হৈছে অসমৰ ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো গোৱালপাৰা জিলাত শ্ৰীসূৰ্য পাহাৰ অৱস্থিত হু গেভ ডক্টৰ ভূপেন হাজৰিকা দ্য টাইটল সুধাকণ্ট কোনে ডক্টৰ ভূপেন হাজৰিকাক সুধাকণ্ট উপাধি প্ৰদান কৰিছিল এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টো আনন্দ চন্দ্ৰ বৰুৱাই ডক্টৰ ভূপেন হাজৰিকাক সুধাকণ্ট উপাধি প্ৰদান কৰিছিল হুই ইজ কল দ্য নেপোলিয়ান অৱ ইণ্ডিয়া ভাৰতৰ নেপুলিয়ন বুলি কাক কোৱা হয় বা কাক জনা যায় শুদ্ধ উত্তৰ হ'ব অপশ্যন ডিটো সমুদ্ৰ গুপ্তক ভাৰতৰ নেপোলিয়ন বুলিও জনা যায় ইন হুইচ ইয়েৰ মুছলিম লীগ ৱাছ ফৰ্ম মুছলিম লীগ কিমান চনত গঠন কৰা হৈছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বিটো ঊনৈছশ ছয় চনত মুছলিম লীগ গঠন কৰা হৈছিল হু ৱাজ দ্য ফাৰ্ষ্ট আছামিছ টু বিকাম প্ৰেছিডেণ্ট অৱ দ্য নেশ্যনেল কংগ্ৰেছ জাতীয় কংগ্ৰেছৰ সভাপতি হোৱা প্ৰথম অসমীয়া কোন আছিল শুদ্ধ উত্তৰ হ'ব অপশ্যন বি টো দেৱকান্ত বৰুৱা দেৱকান্ত বৰুৱা জাতীয় কংগ্ৰেছৰ সভাপতি হোৱা প্ৰথম অসমীয়া ব্যক্তি আছিল নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ৱমেন প্ৰেছিডেণ্ট অৱ দ্য আছাম সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন আছিল ইয়াত সোধা হৈছে শুদ্ধ উত্তৰৰ বাবে চাৰিটাই অপশ্যন আছে তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টো নদীলীমালা দেৱী অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি আছিল নেক্সট কুৱেশ্যন হুৱেৰ ইন আছাম ইজ দেয়াৰ এ ষ্টাৰ হাউচ অসমৰ কোন ঠাইত তাৰকা গৃহ আছে ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টো গুৱাহাটীত অসমৰ তাৰকাগৃহ আছে হুইজ টু প্লেচেছ আৰ কানেক্টেড বাই দ্য কলিয়াভোমৰা ব্ৰীজ কলিয়াভোমৰা দলংখনে কোন দুখন ঠাইত সংযুক্ত কৰিছে তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এইটো শোণিতপুৰ আৰু নগাঁও খেল বিভাগৰ ওপৰতো দুটা বা এটা প্ৰশ্ন পৰীক্ষাত আহেই তেনেটি প্ৰশ্ন হ'ল ডুৰাণ কাপ ইজ এছ'চিয়েটেড উইথ দ্য গেম অফ ডুৰাণ কাপ কোনটো খেলৰ সৈতে সম্পৰ্কিত তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডিটো ফুটবল হুৱেৰ ইজ দ্য ৱৰ্ল্ড ডিপেষ্ট লেক বৈকাল লোকেটেড আমি সকলোৱে জানো পৃথিৱীৰ আটাইতকৈ গভীৰ হ্ৰদ হ'ল বৈকাল আৰু এই বৈকাল হ্ৰদটো ক'ত অৱস্থিত ইয়াত সোধা হৈছে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো ৰুছিয়াত ৰুছিয়াত বিশ্বৰ আটাইতকৈ গভীৰ হ্ৰদ বৈকাল অৱস্থিত হুইছ গৱৰ্ণৰ জেনেৰেল বেন সতীপথা অৰ্থাৎ কোনজন গৱৰ্ণৰ জেনেৰেলে সতিপথা বাতিল কৰিছিল তলৰ চাৰিটাৰ ভিতৰত সোতৰটো হ'ব অপশ্যন চি টো উইলিয়াম বেণ্টিক উইলিয়াম বেণ্টিকে সতিপথা বাতিল কৰিছিল খেলৰ ওপৰত আহি থকা অন্য এটি গুৰুত্বপূৰ্ণ প্ৰশ্ন দ্য অভিৰুচি স্পৰ্টছ ডে' ইজ চেলিব্ৰেটেড অন অভিৰুচি ক্ৰীড়া দিৱস কেতিয়া উদযাপন কৰা হয় তলৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টো ছেপ্টেম্বৰ থাৰ্ড অৰ্থাৎ প্ৰতি বছৰে ছেপ্টেম্বৰ মাহৰ তিনি তাৰিখে অভিৰুচি ক্ৰীড়া দিৱস উদযাপন কৰা হয় বন্ধু বান্ধৱীসকল যোৱাটো ভিডিঅ'ত আপোনালোকলৈ এটা আমি প্ৰশ্ন আগবঢ়াইছিলোঁ শুদ্ধ উত্তৰ বাবে প্ৰশ্নটো আছিল অসমৰ কোনগৰাকী খেলুৱৈ প্ৰথম অৰ্জুন বঁটা লাভ কৰিছিল চাৰিটা অপশ্যন দিয়া হৈছিল এই চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এইটো ভোগেশ্বৰ বৰুৱাই অৰ্জুন বঁটা প্ৰথম লাভ কৰিছিল অসমৰ পৰা যিসকল বন্ধু বান্ধৱীয়ে শুদ্ধ উত্তৰটো আমাৰ মাজলৈ কমেণ্ট কৰি জনালে তেওঁলোকলৈ অশেষ ধন্যবাদ থাকিল পুনৰ আজি এটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ শুদ্ধ উত্তৰ বাবে প্ৰশ্নটো হ'ল অন হুইচ ডেট ইজ মেডাম মেফি চেলিব্ৰেটেড মেডাম মেফি কোন তাৰিখে পালন কৰা হয় শুদ্ধ উত্তৰৰ বাবে চাৰিটাই অপশ্যন দিয়া হৈছে অপশ্যন এইট আছে একত্ৰিছ জানুৱাৰী অপশ্যন বিত দিয়া আছে দুই ডিচেম্বৰ অপশ্যন চিত দিয়া হৈছে বিছ জুন আৰু অপশ্যন ডিট দিয়া আছে তিনি মে' যিটোৱে আপোনালোকে শুদ্ধ উত্তৰ বুলি ভাবে নিশ্চয়কৈ কমেণ্ট কৰি জনাব আজিৰ প্ৰশ্ন উত্তৰ শিতানৰ ভিডিঅ'টোৰ প্ৰশ্নকেইটা ইমানেই আছিলে ভিডিঅ'টো যদি আপুনি চাই ভাল পালে নিশ্চয়কৈ এটা লাইক কৰি আপোনাৰ বন্ধুবৰ্গসকলৰ মাজতো শ্বেয়াৰ কৰি দিব আৰু পোনপ্ৰথমবাৰৰ বাবে যদি আপুনি আমাৰ চেনেলত ভিডিঅ' চাই আছিল এতিয়াও যদি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে পৰৱৰ্তী পৰ্যায়ত এনেধৰণৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল একনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব ধন্যবাদ